আজি ডাইৰেক্টলি মানে ব্লগিং আৰম্ভ কৰি দিলোঁ নকোৱাকৈ। মই ধৰ আপোনালোক দেখালোঁ কি গাড়ী চাফা কৰি আছিলোঁ, গাড়ী মুচি আছিলোঁ। ঠিক সেই সময়তে মানে মোৰ ফোন কল আহিছে। তো ফোন কল হৈছে কি মোক মানে কোনোবাই মাতিছে। সেই আৰু মই আজি মানে আপোনালোকক ট্ৰাকিং লাইফ যিবিলাক মানে ট্ৰাক, মিনি ট্ৰাক জাতীয়, লোকেল মিনি ট্ৰাক জাতীয় লোকেল এৰিয়াত কেনেকৈ ধৰ টকা উপাৰ্জন কৰে বা এই মিনি ট্ৰাকৰ কেনেকৈ কি ভাড়া চলে বা কেনেকৈ কি মানে ট্ৰাকৰ লগত লাইফষ্টাইল, ট্ৰাকিং লাইফ, ট্ৰাক ড্ৰাইভাৰৰ লাইফ কেনেকুৱা মানে পাৰ হৈ যায়, মই সেইটোৱে আপোনালোকক দেখাব খুজিছোঁ। তো মই একচুৱেলি ঘৰৰ পৰা ওলাই আহিলোঁ মেঘালয়ত যাম বুলি। মেঘালয় মানে জাষ্ট মেঘালয় অকণমান প্ৰৱেশ কৰিম, তাৰপিছত মেঘালয়ৰ পৰা আমি তামোল জাতীয় লৈ আহি পেলাই হাউলি বৰপেটাত যাম। তো আজি হৈছে ফেব্ৰুৱাৰী 2019 ফেব্ৰুৱাৰীৰ 5 তাৰিখ। হয়, ফেব্ৰুৱাৰী 2019 5 তাৰিখ। তো আজিৰ পৰা আৰম্ভ কৰি অহাকালি 6 তাৰিখলৈকে এই ব্লগিংটো থাকিব। আমি এতিয়া ধৰ লোড কৰি আহিম। এতিয়া বৰ্তমান প্ৰায় 4টা বজা হৈছে, মানে গধূলি 4 বাজি হৈছে। গধূলি 4 বজা যদি হৈছে লোড কৰোঁতে কিবাতে মোটামুটি আমাক 3 ঘণ্টামান সময় লাগিব, গতিকে এন্ধাৰ হ'ব। 8টা বজাত আমি ধৰ আকৌ অসমত উভতি আহিম লোড কৰি। তাৰপিছত 8টা বজাৰ পৰা আমি খোৱা লোৱা কৰিম। 9টামান বজাৰ পৰা আমি গাড়ী মানে ষ্টাৰ্ট দি পেলাই হাউলি বৰপেটাত তামোলখিনি লৈ যাম। তো সেইটোৱে ব্লগিং মানে মই দেখাব খুজিছোঁ আপোনালোকক, মানে ট্ৰাক ড্ৰাইভাৰৰ জীৱন কেনেকুৱা কি পাৰ হয় বা কেনেকৈ চলে, ৰাস্তাত কি বাধা বিঘিনি আহে সেইবোৰ দেখাম। তাৰপিছত মানে হাউলি বৰপেটাত অহাকালি কি কি দেখা যায় চাওঁ আৰু, মানে গাড়ী মেইনটেনেঞ্চ কৰিম কিবা কৰিম তেনেকুৱা ভাবিছোঁ আৰু সেইবিলাক দেখাব চেষ্টা কৰিম। হাউলি বৰপেটাত অহাকালিৰ দিনটো যাব। তো অহাকালিৰ দিনটো হাউলি বৰপেটাত গোটেইখিনি যাব। 2019 ফেব্ৰুৱাৰীৰ 5 তাৰিখৰ পৰা 6 তাৰিখ মানে দুদিনীয়া ব্লগ আপোনালোক মই আজি দেখুৱাই দিম। তো আৰম্ভ কৰোঁ বলক। Did I lose this chance for one last dance with my shaking hands? I can barely stand. Did I do too much? Did I push you away? I was in a rush, I'm sorry. And I know that you'll forget. I wake up in the night in a cold sweat to face it. Is it over for us now before it began? I know it's crazy, but in my mind I had plans. I had plans. Did I lose this chance for one last dance with my shaking hands? I can barely ask. We got runaway plans. Baby, where do you wanna go? I'm scared to, you know, but I'll never let go. Find you somehow. I hope you're okay. All those memories in your driveway. Can we turn back time before it flies away? Can I hold on to something? Never thought you would come back. Can't believe you'd remember those times we laughed and cried. ফাইনেলি মই গাড়ীখন সম্পূৰ্ণ লোড কৰি ঘৰত আহি পালোঁ। ঘৰত ৰাখিলোঁ গাড়ীখন, মানে 2-3 পেকেট লোড দিয়াখিনিতো মই আপোনালোকক দেখাই দিছোঁ, কিন্তু সম্পূৰ্ণ লোড দিয়াখিনি নেদেখালোঁ কাৰণ ভিডিঅ'টো বৰ বেছি লম্বা কৰিব ইচ্ছা নাই। অলৰেডি মই আপোনালোকক কৈছোঁৱে মানে আজি দুদিনৰ ব্লগ হ'ব। আজি ধৰ 2019 চনৰ ধৰ ফেব্ৰুৱাৰীৰ 5 তাৰিখৰ পৰা আৰম্ভ কৰি অহাকালি 6 তাৰিখলৈকে ভিডিঅ'টো থাকিব, যিহেতু সেইকাৰণে ভিডিঅ'টো লম্বা নকৰাকৈ সম্পূৰ্ণ
লোড হোৱাৰ পিছতে এতিয়া গাড়ীখন দেখাই দিলোঁ মানে আধা লোডখিনি মই দেখাইছোঁ কিন্তু সম্পূৰ্ণ লোড কৰি থকাখিনি নেদেখালোঁ এতিয়া ইয়াতে এইবিলাক 50 কিলো পেকেটৰ বস্তা হয় একচুৱেলি তো বস্তা যদিও 50 কিলোৰ হয় তথাপি ধৰ সম্পূৰ্ণ ধৰ এতিয়া মুখ চিলাই নহয় যিহেতু টুপি চিলাই ফিটিং কৰিছে মুখ চিলাই কৰিলে মানে 50 বা 50 কিলো থাকে ইয়াতে কিন্তু এতিয়া ধৰ টুপি চিলাই কৰিছে যেহেতু অকণমান টুপি হেন সেইকাৰণে ইয়াতে 60 কিলোৰ পৰা 65 কিলো থাকে ঠিক তেনেকুৱা 60-65 কিলো সাইজৰ ইয়াতে 56 পেকেট আছে ইয়াতে 56 পেকেট আছে সম্পূৰ্ণ গাড়ীখনত 56 পেকেট তো গাড়ীখন সম্পূৰ্ণ লোড হৈছে এতিয়া ধৰ ইয়াৰ পৰা আমি এতিয়া ঘৰত মই 8টা বজাত আহি পালোঁ লোড কৰি এতিয়া ধৰ খোৱা দোৱা ভাত চাত খাই এতিয়া ধৰ লাহেকৈ মই হাউলি এইখন গাড়ী লৈ যাওঁ হাউলি মোটামুটি ইয়াৰ পৰা প্ৰায় 150 কিলোমিটাৰ হয় যেহেতু 3 ঘণ্টা লাগিব 3 ঘণ্টা ৰাতিৰ ভিতৰতে গৈ পাম তাৰপিছত বাকী আৰু অহাকালি কি হয় হাউলি ধৰ তামোলৰ যিটো নেকি ভাটি তামোল ফেক্টৰীত অহাকালি বাকীখিনি দেখাই দিম আৰু ধৰ হাউলিত মই কি কৰোঁ তো দুদিনীয়া ব্লগ আপোনালোকে চাই থাকিলে হ'ল তো বলক এতিয়া হাউলিত Did I lose this chance? One last dance with my shaking hands. I can barely stand. Did I do too much? বৰ্তমান আমি কৃষ্ণাই আহি পালোহি কৃষ্ণাই যিটো নেকি আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ কৃষ্ণাই দলং ভঙাটো এই দলং ভঙা পাৰ হৈ পেলাই এইফালে ধৰ ফ্ৰী হ'ব দিনৰ পোহৰত হ'লে যথেষ্ট এতিয়া জাম থাকে যান বাহন তো এতিয়া নাই আজি ব্ৰিজটো অকণমান আগত হয় যাতে সাৱধান বানি ধৰ মানুহে গম পায় সেইটোৰ কাৰণে এইটো মানে স্পীড ব্ৰেকাৰবোৰ এতিয়া বনাই দিয়া হৈছে এনেকুৱা ধৰণৰ মানে এইটো দলং কেতিয়া বনাই আৰু মানে ক'বই নোৱাৰোঁ আৰু কেতিয়া হ'ব এইখন দলং মানে এইখন দলং যে আৰু কেতিয়া বনাব কেতিয়া হ'ব মেৰামতি বা হয় নে নতুনে হয় ক'বই নোৱাৰোঁ এতিয়া মানে এইখন দলঙৰ কাৰণে কিছুমান ধৰ গধুৰ বাহন হেভি ৱেইট থকা গাড়ীবিলাক মানে ধৰ যদি গুৱাহাটী ছাইডৰ পৰা গোৱালপাৰালৈ আহিব খোজে আহিব নোৱাৰে বা গোৱালপাৰা ছাইডৰ পৰা যদি গুৱাহাটীলৈ যাব খোজে যাব নোৱাৰে আহি বৰ্তমান আমি যিটো নেকি গোৱালপাৰা ডিষ্ট্ৰিক্টৰ নৰনাৰায়ণী সিটোহে বুলি কয় না চিটোহে বুলি কয় তো যিয়ে নহওক আহি পালোঁ এইটো মানে গোৱালপাৰাৰ সেই সীমা বুলি ক'ব লাগিব এই ব্ৰিজটো পাৰ হৈয়ে মানে বৰ্তমান আমি বঙাই ডিষ্ট্ৰিক্টত ভৰি দিমহি মানে এফালে গোৱালপাৰা ডিষ্ট্ৰিক্ট আৰু আনফালে বঙাই ডিষ্ট্ৰিক্ট ব্ৰিজটো শেষ হোৱাৰ পিছত মানে চিধাই বঙাই ডিষ্ট্ৰিক্টত ভৰি দিমহি আৰু আমি গৈ আছোঁ লাহে লাহে মানে ৰাতিৰ পৰিৱেশটো ইমানখিনি ধৰ ক্লিয়াৰলি আপোনালোকে দেখা নাপাব পাৰে তথাপি ধৰ লাহে লাহে যিবিলাক মানে দেখাব লগা সেইখিনি দেখাই গৈ আছোঁ এতিয়া মানে ইয়াৰে পৰা যাওঁ যেতিয়া মানে 4 লাইন ৰাস্তা পাম তেতিয়া আকৌ দেখাবলৈ চেষ্টা কৰিম Watch the sunset fall through the sky. We were younger, never thought we'd say goodbye. Now we say goodbye. Did I lose this chance for one last dance with my shaking hands? I can barely ask. We got runaway plans. Baby, where do you wanna go? I'm scared to, you know, but I'll never let go. বৰ্তমান আমি হাউলি বজাৰ আহি পালোঁ মেইন হাইৱেৰ পৰা আমি ৰাইট হেণ্ড চাইডে যাব লাগিব এতিয়া মেইন হাইৱেৰ পৰা আমি ফাটি গ'লোঁ ফাটি গৈ এতিয়া হাউলি টাউন
মেইন হাইৱেৰ পৰা আমি মানে ৰাইট হেণ্ড চাইডে ভাঙি আহি মেইন হাউলি টাউন বা বজাৰলৈ আহি গ'লোঁ। তো এইটোৱে হয় হাউলি টাউন বা বজাৰত যোৱা ৰাস্তাটো। বৰ্তমান আমি হাউলি আহি পালোঁ। হাউলি বজাৰৰ পৰা অকণমান ভিতৰত হয় আমাৰ যিটো নেকি লোকেশ্যন, আমি য'ত নেকি বস্তুখিনি আনিছোঁ তামোলখিনি। হাউলি বজাৰৰ পৰা 1-1.5 কিলোমিটাৰ ভিতৰত আছোঁ। বজাৰখিনিতো ৰাতি মই দেখাব নোৱাৰিলোঁ, তথাপি ধৰ আহি পাইছোঁ জেগাত খালী হৈ আছে। খালী হোৱাটো দেখাই দিওঁ অলপমান। তাৰপিছত অহাকালি অহাকালি 6 তাৰিখে 2019 ফেব্ৰুৱাৰী 6 তাৰিখে অহাকালি লগ পাম। তো আজি অকণমান ধৰ আনলোড কৰাখিনি দেখাই বাই বাই কৰি দিওঁ। Did I lose this chance for one last dance with my shaking hands? I can barely stand. Did I do too much? Did I push you away? হেল্ল' বন্ধুসকল, তো আগতে কৈ থোৱা দৰে মানে আজি ধৰ 6 তাৰিখ হয় ফেব্ৰুৱাৰী 2019 6 ফেব্ৰুৱাৰী। তো যোৱাকালিতো ব্লগ মানে ৰাতিৰ ভিতৰতে শেষ হৈ গ'ল। এতিয়া ৰাতিপুৱা আমি শুই উঠিলোঁ। সময় হৈছে কেইটা 8:30 হৈছে, সম্পূৰ্ণ পোহৰ হৈছে। তো তথাপি নিহাৰ আছে ইয়াতে। ইফালে ধৰ বিলি ওলাইছে, সূৰ্য ওলাইছে, কিন্তু দেখা নাযায় ভালকৈ। যিয়ে নহওক ধৰ হাউলিৰ পৰা মোটামুটি প্ৰায় 1-1.5 কিলোমিটাৰ ভিতৰত আছোঁ। গাঁৱলীয়া জেগা হয় এইবিলাক, মানে তামোল শুকোৱা চুপাৰি ভাটি আছে। গাড়ীখনো এইফালে চুপাৰিৰ ভাটিৰ ভিতৰতে আছে। এতিয়া যাওঁ হাউলি বজাৰত গাড়ীখন অকণমান কাম কৰাওঁ। ধৰ 3 বছৰ পাৰ হৈ গ'ল যিহেতু গাড়ীখন 4 বছৰে হ'বহি। আউটছাইডত মানে ৱৰ্কশ্বপত, কোম্পানী ৱৰ্কশ্বপত নাযাওঁকৈ ডাইৰেক্ট আউটছাইডৰ ৱৰ্কশ্বপত আমি কাম কৰাই লওঁ। কিছু টকা বাচি যাব তথাপি অলপ। তো বলক এতিয়া যাওঁ গাড়ী থকালৈকে। এতিয়া বৰ্তমান হাউলি অভিমুখে গৈ আছোঁ। হাউলি পামহি আৰু বৰ বেছি দূৰ নাই। কেমেৰাটো ঘূৰাই পেলাই দেখাই আছোঁ ৰ'ব। হাউলি পালে এতিয়া পোৱা নাই, হাউলি যেতিয়া পাম তেতিয়া দেখাই দিম কেমেৰাটো ঘূৰাই পেলাই।
বৰ্তমান সময় 10:30 হৈছেহি মেইন যিটো নেকি নেশ্যনেল 31 নম্বৰ নেশ্যনেল হাইৱে তাৰ কাষতে আছে হাউলিত আছোঁ এইপিনে মানে গাড়ীখন বনাই আছে এয়া সিখন আৰু লগতে কেইটামান আছে ইয়া গেন্দ্ৰা আছে আৰু এজন ইয়া নামটা কৈ দিয়ে এবাৰ মইবুল হক আছে আৰু ইয়া আৰু এজন আছোঁ আৰু জোৰকে কওঁ শুনবাই নহয় আছে তো মইদুল হক তো মানে এখেতকো লগ পালোঁ এওঁলোকে মানে তামোল লৈ আছে কোকৰাঝাৰৰ পৰা আৰু ইফালে গাড়ীখন আমাৰ বনাই আছে গাড়ীখন হোৱাৰ পিছত মানে ইয়াৰ পৰা গুচি যাম আমি লাহেকৈ কিবা কিবি দেখাব পাওঁ নেকি চাওঁ আৰু তো বন্ধুসকল মানে হাউলি ব্লগিং আপোনালোকে দেখিলে মানে ব্লগিংটো শেষ হোৱা নাছিলে মোৰ আৰু আছিলে বহুত লম্বা আছে মানে মই গাড়ীখন ঠিক হোৱাৰ পিছতো হাউলি বজাৰখন ঘূৰিছোঁ বহুতখিনি এক্সপ্ল'ৰ কৰিছোঁ হাউলি বজাৰখন চাইছোঁ চব্জি বজাৰ কাপোৰ বজাৰ বহুতখিনি বজাৰ তো নেক্সট ভিডিঅ' মোৰ সেইটো আহিব আজি মানে যিখিনি আপোনালোক দেখাব পাৰিলোঁ সেইখিনি চেষ্টা কৰিলোঁ তো 20 মিনিটৰ ওপৰত হৈ যাব খোজে লম্বা ভিডিঅ'টো তো 20 মিনিটৰ ওপৰত মই ভিডিঅ' বনাব খোজা নাই সেইকাৰণে ভিডিঅ'টো অলপ শ্বৰ্ট ৰাখি পেলাই 19 মিনিটমানত শেষ কৰি দিলোঁ নেক্সট ভ্লগিং আহিব নেক্সট ভিডিঅ' আহিব ইয়াৰে মানে ছেকেণ্ড পাৰ্ট আহিব আপোনালোকে ধৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব নাপাহৰিব তো চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰি দিলে মানে নেক্সট ভিডিঅ'টো ন'টিফিকেশ্যন পাই যাব তো নেক্সট ভিডিঅ'ৰ কাৰণে বাট চাই থাকক বাই বাই